ओम शांति। 1 सेप्टेम्बर 2020 शाखार मुरली। आज बाबा कैसे मरम सन्तान पिता आहिसे तुम लोग कर्म अकर्म विकर्म गुरहगति शुनबले जेतिया आत्मा और शरीर दुयुटे पवित्र है तेतिया कर्म अकर्म है पतित हले विकर्म है। आज प्रश्न आत्मात मामरे धरार कारण कि मामर जदि लागि आसे तेंते तार लक्षण कि हब। उत्तर मामरे धरा कारण हैछे विकार पतित हुआ बाबे मामरे धरे। जदि एतेउ मामर लागि आसे तेंते तेउलोकक पुरानी जगतर प्रति आकर्षित होइ थाकिब बुद्धि क्रिमिनेलर फाले गई थाकिब स्मृतित थाकिब नोवारिब। ओम शांति। सन्तानसकले इयार अर्थटो बुझि पाले ओम शांति बुली कले एतो निश्चय हो जाय जे आमी आत्माहकल इयार बाखिंदा नहय आमी तो शांति धामर बाखिंदा हय। जेतिया घरत थाकु आमार सधर्म शांति आको इयाले आही भूमिका पालन करू क्यों शरीर सहित कर्म करिबलगिया हय। कर्म एटा हल भाल द्वितीयटो बेया। कर्म बेया हय रावण राज्यत सकलोरे कर्म विकर्म हय गयसे एजनो मनुष्य नाय जार द्वारा विकर्म नहय। मनुष्यतो भावे साधु सन्यासी आदि द्वारा विकर्म हब नोवारे क्यों तेउलोक पवित्र हय थाके सन्यास करिसे वास्तवत पवित्र का कुआ हय एतु एकेबारे ना जाने कयु जे आमी पतित हय। पतित पावन आवाहन करे जेतिया लैके तेउ नाहे तेतिया लैके सृष्टिखन पवित्र हब नोवारे। इयान एया होइसे पतित पुरानी सृष्टि हेयेहे पावन सृष्टि स्मरण करे। पावन सृष्टि लै जेतिया जाबो तेतिया पतित सृष्टिक स्मरण नकৰিব সেইখন সৃষ্টি হৈছে ভিন্ন। প্ৰতিটো বস্তু নতুনৰ পৰা আকৌ পুৰণি হয় নহয় জানো। নতুন সৃষ্টিত এজনো পতি থাকিব নোৱাৰে। নতুন সৃষ্টিৰ ৰচয়িতা হৈছে পৰমপিতা পৰমাত্মা। তেওঁই পতি পাবন হয় তেওঁ ৰচনাও নিশ্চয় পাবন হ'ব লাগিব। পতিৰ পৰা পাবন পাবনৰ পৰা পতি এই কথাবোৰ জগতৰ কাৰোবাৰ বুদ্ধি ধাৰণ হ'ব নোৱাৰে। কল্প কল্পই পিতাইহে আহি বুজায় তোমালোক সন্তানসকলৰ ভিতৰতো কোনোবা নিশ্চয় বুদ্ধিৰ হৈ আকৌ সংখয় বুদ্ধি হৈ যায়। মায়ে একেবাৰে গিলি পেলায় তোমালোক মহাৰথী হোৱা নহয় জানো। মহাৰথীসকলেহে ভাষণ দিবৰ কাৰণে মহাৰথীসকলক সেই ভাষণ দিবৰ কাৰণে মাতে। মহাৰাজাসকলকো বুজাব লাগে তোমালোকেহে প্ৰথমতে পাৱন পুষ্য আছিলা এতিয়াতো এইখন সৃষ্টি পতিত হয়। পাৱন সৃষ্টিত ভাৰতবাসীহে আছিল কাৰণ ভাৰততে সৰ্গ আছিল দেৱী দেৱতাবিলাক আছিল আৰু সেই দেৱী দেৱতাবিলাকেই সম্পূৰ্ণ পাৱন। তোমালোক ভাৰতবাসী আদি সনাতন দেৱী দেৱতা ধৰ্ম ডবল মুকুট ধাৰী সম্পূৰ্ণ নিৰ্বিকাৰী আছিলা। মহাৰথীসকলেতো এনেকৈ বুজাব লাগিব নহয় জানো। এইটো নিচাৰি বুজাব লাগে ভগৱানো বাস কাম চিতাত বহি কলা হৈ যোৱা পুনৰ জ্ঞান চিতাত বহিলে পবিত্ৰ হৈ যাবা। এতিয়া যিসকলে বুজায় তেওঁলোকতো কাম চিতাত বহিব নোৱাৰে কিন্তু এনেকুৱা আছে যে যিসকলে অন্যক বুজায় বুজাই কাম চিতাত বহি যায়। আজি এয়া বুজায় আকৌ কালিলৈ বিকাৰত অধপতিত হৈ যায়। মায়া বহুত শক্তিশালী হয় কথাই নুসুধিবা। অন্যক বুজাওঁতাজন নিজেই কাম চিতাত বহি যায় পাছত অনুতাপ কৰে এয়া কি হ'ল। মুষ্টি যুদ্ধ হয় নহয় জানো মতলব বক্সিং। ইষ্টিক দেখিলে আৰু আকৰ্ষিত হ'ল মুখ কলা কৰি দিলে মায়াবৰ শক্তিশালী
প্ৰতিজ্ঞাটো কৰি আকৌ অধপতিত হয় তেন্তে কিমান খগুণা দণ্ড হৈ যায়। হেয়াটো যেন শুদ্ধৰ সমান পবিত্ৰ হৈ গ'ল। গায়নো কৰা হয় অমিত পান কৰি পুনৰ বাহিৰলৈ গৈ অন্যক অশান্ত কৰিছিল। তালিটো দুয়োখন হাতৰে বাজে, এখনেতো বাজিব নোৱাৰে, দুয়ো বিকাৰী হৈ যায়। পাছত কোনোবাইতো জানায়, কোনোবাই আকৌ লাজতে নজনায়। এনেকৈ ভাবে যে ব্ৰাহ্মণ কুলত যাতে নাম বদনাম হৈ নাযায়। যুদ্ধত কোনোবা পৰাজিত হ'লে তেতিয়া হাহাকাৰ হৈ চায়, হেৰু ইমান ডাঙৰ পালোৱানকো বগৰাই দিলে। এনেকুৱা বহুত এক্সিডেণ্ট হয়, মায়াই চৰ লগাই দিয়ে, বহুত উচ্চ লক্ষ্যস্থল হয় নহয় জানো। এতিয়া তোমালোক সন্তানসকলে বুজি পোৱা যে যিসকল হতু প্ৰধান পবিত্ৰ আছিল তেওঁলোকে কাম চিতাত বহাৰ কাৰণে অপবিত্ৰ তমোপ্ৰধান হৈ গৈছে। ৰামকো কলাবৰণীয়া দেখায়, চিত্ৰটো বহুতৰে কলাবৰণীয়াকৈ তৈয়াৰ কৰে, কিন্তু মুখ্যসকলৰ কথা বুজোৱা হয়, যেনেকে লক্ষ্মী নাৰায়ণ, ৰাম, সীতা, তেওঁলোকৰ বিশেষ পাৰ্ট আছে। ইয়াতো ৰামচন্দ্ৰ কলাচিত্ৰ আছে, তেওঁলোকক সুধিব লাগে কলাবৰণীয়াকৈ কিয় তৈয়াৰ কৰিছে, কৈ দিব এয়াতো ঈশ্বৰৰ ইচ্ছা, এয়াতো চলি আহিছে, কি হয় কি হয় কিয় হয় এইবোৰ একো নাজানে। এতিয়া তোমালোকক পিতাই বুজাইছে কাম চিতাত বহাৰ কাৰণে পতি দুখী, বাৰ্ষ্ণ এপেনী, অৰ্থাৎ একেবাৰে মূল্যহীন হৈ যায়। সেইখন হৈছে নিৰ্বিকাৰী সৃষ্টি, যিটো পৰমাত্মাই এতিয়া স্থাপনা কৰি আছে, আৰু তাৰ কাৰণে ব্ৰহ্মা কুমাৰ কুমাৰী বনাই পেলাই তেওঁলোকৰ সংস্কাৰ পৰিৱৰ্তনৰ দ্বাৰা সেই দুনিয়াৰ লায়ক বনাই আছে। এয়া হৈছে বিকাৰী সৃষ্টি, গতিকে এনেকৈ বুজাব লাগে, এওঁলোক সূৰ্যবংশী, এওঁলোক চন্দ্ৰবংশী, আকৌ বৈশ্যবংশী হ'ব লাগে। বিকাৰী মাৰ্গত আহিলে তেওঁলোকে নিজক দেৱতা বুলি নকয়। জগতনাথৰ মন্দিৰত ওপৰ ফালে দেৱতাসকলৰ কুল দেখুৱাই সাজপাৰ দেৱতাসকলৰ কৰ্মকাণ্ড একেবাৰে কদস্য দেখুৱায়। পিতাই যিবোৰ কথাৰ প্ৰতি এটেনশ্যন অৰ্থাৎ মনোযোগ আকৰ্ষিত কৰায় সেইবোৰৰ প্ৰতি ধ্যান দিব লাগে। মন্দিৰবোৰত বহুত সেৱা হ'ব পাৰে, চেনা দুৱাৰতো বুজাব পাৰা, সুধিব লাগে এওঁলোকক কলাবৰণীয়াকৈ কিয় তৈয়াৰ কৰিছে, এইটো বুজোৱাটো বহুত সহজ। সেয়া হৈছে গোল্ডেন এজ অৰ্থাৎ সোণালী যুগ, এয়া হৈছে আইৰণ এজ, মামৰে ধৰে নহয় জানো। এতিয়া তোমালোকৰ মামৰ আঁতৰি গৈ আছে, যিসকলে স্মৰণ নকৰে গতিকে মামৰো আঁতৰি নাযায়, অৰ্থাৎ আত্মা পথিতৰ পৰা পাৱন নহয়। বহুত মামৰে ধৰিছে গতিকে তেওঁলোকক পুৰণি সৃষ্টিৰ প্ৰতি আকৰ্ষিত হৈ থাকিব। সকলোতকৈ বেছি মামৰে ধৰে বিকাৰৰ পৰা, পতিতটো বিকাৰৰ বাবেই হৈছে, নিজক পৰীক্ষণ কৰিব লাগে, মোৰ বুদ্ধি আক্ষৰিক দিশতো নাযায়, ভাল ভাল ফাৰ্ষ্ট ক্লাছ সন্তানো অনুত্তীৰ্ণ হৈ যায়। এতিয়া তোমালোক সন্তানসকলে এইটো বোধ শক্তি পাইছা, মুখ্য কথা হৈছে পবিত্ৰতাৰ। আৰম্ভণিৰ পৰা ইয়াৰ ওপৰতেই কাজিয়াল পেচাল হৈ আহিছে। পিতাই এইটো যুক্তিক ৰচিছে, সকলোৱে কৈছিল আমি জ্ঞান অমৃত পান কৰিবলৈ যাওঁ, জ্ঞান অমৃত আছে জ্ঞান সাগৰৰ ওচৰত, পৰমপিতা পৰমাত্মা শিৱ বাবাৰ ওচৰত, শাস্ত্ৰ পঢ়িলেতো কোনেও পথিতৰ পৰা পাৱন হ'ব নোৱাৰে। পাৱন হৈ পুনৰ পাৱন সৃষ্টিলৈ যাব লাগে, ইয়াত পাৱন হৈ আকৌ ক'লৈ যাব। জগতৰ লোকে ভাবে আমুকে মুক্তি প্ৰাপ্ত কৰিলে, তেওঁলোকে কি জানে, যদি মুখ প্ৰাপ্ত কৰিলে তেন্তে তেওঁ ক্ৰিয়া কৰ্ম আদিও কৰিব নোৱাৰে, ইয়াত দীপক আদি জ্বলায় যাতে তেওঁ কোনো ধৰণৰ কষ্ট নহয়।
সেইখন দুনিয়াত গৈ তেওঁ কষ্ট নহয়, আত্মা দীপক সদায় জ্বলি উঠক, সেইটো শুভ ভাৱনাৰে যেতিয়া কাৰোবাৰ মৃত্যু হয় তেতিয়া দীপক জ্বলাই চাকি জ্বলাই ৰাখে। অন্ধকাৰত ঠেকা খুন্দা নেখায়, আত্মাটো এটা হৰি এৰি অন্য এটালৈ এক ছেকেণ্ডৰ কথা অন্ধকাৰ আকৌ ক'ৰ পৰা আহিল। এইটো ৰীতি চলি আহিছে, তোমালোকেও কৰিছিলা, এতিয়া একোৱেই নকৰা। তোমালোকে জানা হৰিটো মাটি হৈ গ'ল, তাত এনেকুৱা ৰীতি প্ৰথা নাথাকে। আজিকালি ৰিদ্ধি সিদ্ধি কথাত একো নাই, ধৰি লোৱা কাৰোবাৰ পাখি গজিল উৰিবলৈ ধৰে, পাছত কি হয়, তাৰ পাছত কি লাভ হ'ব? পিতাই কয়, মোক স্মৰণ কৰা তেতিয়া বিকৰ্ম বিনাশ হ'ব। এয়া যোগ অগ্নি হয়, যাৰ দ্বাৰা পতিতৰ পৰা পাৱন হ'বা। জ্ঞানৰ দ্বাৰা ধন প্ৰাপ্ত হয়, যোগৰ দ্বাৰা এভাৰ হেল্ডি পবিত্ৰ, জ্ঞানৰ দ্বাৰা এভাৰ ৱেল্ডি হয়। যোগীসকল সদায় দীৰ্ঘায়ু হয়, ভোগীসকলৰ আয়ু কম। কৃষ্ণ যোগেশ্বৰ বুলি কয়, ঈশ্বৰৰ স্মৃতিৰে কৃষ্ণ হৈছে, তেওঁক স্বৰ্গত যোগেশ্বৰ বুলি নক'ব, তেওঁতো ৰাজকুমাৰ হয়, পূৰ্ব জন্মত এনেকুৱা কৰ্ম কৰিছে যাৰ দ্বাৰা এনেকুৱা হ'ল। কৰ্ম অকৰ্ম বিকৰ্ম গতিও পিতাই বুজাইছে, আধা কল্প হৈছে ৰাম ৰাজ্য, আধা কল্প হৈছে ৰাৱণৰ ৰাজ্য। আৰু ৰাম ৰাজ্য মানে শিৱ বাবা স্থাপনা কৰা ৰাজ্য, যাক স্বৰ্গ বুলি কোৱা হয়। ৰাৱণ ৰাজ্য মানে পাঁচ বিকাৰ যেতিয়া আহে, দেহ অভিমান আহে, দুৱাপৰ যুগৰ পৰা ইয়াক ৰাৱণৰ ৰাজ্য বুলি কোৱা হৈছে। বিকাৰত যোৱা এইটো হৈছে সকলোতকৈ ডাঙৰ পাপ। সকলো ভাই ভনী হয় নহয় জানো, আত্মাসকল সকলো ভাই ভাই হয়, ভগৱানৰ সন্তান হৈ পুনৰ ক্ৰিমিনেল আখৰিক কাৰ্য কেনেকৈ কৰে? আমি বিকে সকল বিকাৰত যাব নোৱাৰোঁ, এইটো যুক্তিৰেহে পবিত্ৰ হৈ থাকিব পাৰে। তোমালোকে জানা এতিয়া ৰাৱণ ৰাজ্য সমাপ্ত হ'ব, পুনৰ প্ৰত্যেক আত্মাই পবিত্ৰ হৈ যায়। তাক কোৱা হয় ঘৰে ঘৰে ৰশ্মি। তোমালোকৰ জ্যোতি জ্বলি গ'ল, জ্ঞানৰ তৃতীয় নেত্ৰ পাইছা, সত্য যুগত সকলো পবিত্ৰ হৈ থাকে। সেইকাৰণে পবিত্ৰতা থকাৰ কাৰণে সুখ শান্তি সমৃদ্ধি থাকে। এটা কথা কোৱা হয় না, পবিত্ৰতাই হৈছে সুখ শান্তিৰ জননী। সেইকাৰণে বাবাই সুখ শান্তি দুনিয়াত যাবৰ কাৰণে আমি আত্মাবিলাক প্ৰথমতে পবিত্ৰ স্বৰূপ সেই ধৰ্মত টিকিব লাগিব। সেয়াও তোমালোকে এতিয়া বুজি পোৱা, অন্যক বুজাবৰ কাৰণে সন্তানসকলৰ কৰ্মানু অনুসৰি শক্তি থাকে, কৰ্মানুসৰি স্মৃতি থাকে, ৰাজধানী কেনেকৈ স্থাপন হয় কাৰো বুদ্ধিত এইটো নাথাকিব, কেনেকৈ স্বৰ্গ স্থাপনা হয়, লক্ষ্মীনাৰায়ণে কেনেদৰে বিশ্বৰ মহাৰাজা বনিলে, এইবিলাক জ্ঞান কাৰোৰে বুদ্ধিত নাথাকে যেতিয়ালৈকে পিতাই আহি জ্ঞান নিদিয়ে। তোমালোক সেনা হোৱা নহয় জানো, এইটো জানা যে স্মৃতি বলেৰে পবিত্ৰ হৈ আমি ৰজাৰাণী হৈ আছোঁ, পুনৰ পৰৱৰ্তী জন্মত গল্ডেন স্পন ইজ মাউথ অৰ্থাৎ মুখত সোণৰ চামুচ অৰ্থাৎ সমৃদ্ধিশালী অৱস্থা হ'ব। ডাঙৰ পৰীক্ষা পাছ কৰাসকলে পদবীও ডাঙৰ পায়, পাৰ্থক্য আছে নহয়, যিমান পঢ়া সিমান সুখ, এয়াতো ভগৱানেই পঢ়ায়, এইটো নিচা বাঢ়ি থাকিব লাগে, শক্তিশালী বস্তু পোৱা যায় ভগৱানৰ অবিহনে, এনেকুৱা ভগৱান ভগৱতী কোনে গঢ়িব? তোমালোক এতিয়া পতিতৰ পৰা পাৱন হৈ আছা, পুনৰ জন্ম জন্মান্তৰ কাৰণে সুখী হৈ যাবা, উচ্চ পদ পাবা, পঢ়ি পঢ়ি আকৌ কদস্যময় হৈ যায়, দেহ অভিমানত অহাৰ কাৰণে পুনৰ জ্ঞানৰ তৃতীয় নেত্ৰ বন্ধ হৈ যায়, মায়া বৰ শক্তিশালী। বাবাই আজি সাৱধানতা ল'বৰ কাৰণে বাবাই কৈছে, যেনেকৈ শিৱ বাবা সৰ্বশক্তিমান হয় ঠিক তেনেদৰে মায়াও শক্তিশালী হয়। পিতাই নিজে কয়, বহুত পৰিশ্ৰম কৰিব লগা হয় নিজকে
সম্পূৰ্ণ পাৱন কৰি তুলিবলৈ পৰিশ্ৰম কৰিব লগা হয়। মই কিমান পৰিশ্ৰম কৰোঁ ব্ৰহ্মা শৰীৰত আহি, কিন্তু বুজি উঠি তথাপিও কৈ দিয়ে এনেকুৱা জানো হ'ব পাৰে। শিৱ বাবাই আহি পঢ়াই আমি নামানো, এয়া চালাকী হয় এনেকৈ কৈ দিয়ে, ৰাজ্যটো স্থাপন হৈয়ে যাব এনেকৈ কয়, নহয় যে সত্য নাও টুলুং ফুটুং কৰে কিন্তু নুডুবে। কিমান বিঘিনি আহে ভাল বাৰু, অতি মৰমৰ কল্পৰ পাছত লগ পোৱা নয়নৰ জেউতি শ্যাম বৰণীয়াৰ পৰা সুন্দৰ হওঁতা আত্মাসকলৰ প্ৰতি মাতা পিতা বাপ দাদা অন্তৰৰ গভীৰৰ পৰা স্নেহপূৰ্ণ স্মৰণ আৰু গুড মৰ্ণিং। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য হাৰ, যোগৰ অগ্নিৰে বিকাৰৰ মামৰ আঁতৰাব লাগে, নিজক পৰীক্ষা কৰিব লাগে যে মোৰ বুদ্ধি ক্ৰিমিনেল ফালেতো নাযায়। দুই নম্বৰ, নিশ্চয় বুদ্ধি হোৱাৰ পাছত পুনৰ কেতিয়াও কোনো কথাত সংশয় আনিব নালাগে, বিকৰ্মৰ পৰা ৰক্ষা পাবলৈ সকলো কৰ্ম নিজৰ সধৰ্মত স্থিত হৈ পিতাৰ স্মৃতিত থাকিব লাগে। বৰদান, সৰ্বপ্ৰাপ্তি অনুভৱৰ দ্বাৰা শক্তিশালী হওঁতা সদায় সফলতা মূৰত হোৱা। যিসকল সৰ্বপ্ৰাপ্তি অনুভূতি মূৰত হয় তেওঁলোকে শক্তিশালী হয়। এনেকুৱা পাৱাৰফুল সৰ্বপ্ৰাপ্তি অনুভৱী আত্মাসকলেহে সফলতা মূৰত হ'ব পাৰে, কিয়নো এতিয়া সকলো আত্মাই বিচাৰিব যে সুখ শান্তি মাষ্টৰ দাতা ক'ত আছে। গতিকে যেতিয়া তোমালোকৰ ওচৰত সৰ্বশক্তি ষ্টক অৰ্থাৎ পুঁজি জমা থাকিব, তেতিয়াহে সকলোকে সন্তুষ্ট কৰিব পাৰিবা। যিদৰে আজিকালি এখন ষ্ট'ৰতে অৰ্থাৎ দোকানতে সকলো সামগ্ৰী পোৱা যায়, সেইদৰে তোমালোকো হ'ব লাগে। এনেকুৱা নহয় যে সহন শক্তি আছে তো সন্মুখীন হোৱা শক্তি নাই। সৰ্বশক্তি পুঁজি জমা কৰি থাকিব লাগে, তেতিয়া সফলতা মূৰত হ'ব পাৰিবা। শ্লোগানত কৈছে, মৰ্যাদাই হৈছে ব্ৰাহ্মণ জীৱনৰ খোজ, খোজে প্ৰতি খোজ দিয়া অৰ্থাৎ লক্ষ্যস্থলৰ সমীপত উপস্থিত হোৱা। মাতেশ্বৰীজীৰ অমূল্য মহাবাক্য আছে, হেডিং আছে, পুৰুষাৰ্থ আৰু পালব্ধ ৰচিত হোৱা অনাদি ড্ৰামা। পুৰুষাৰ্থ আৰু পালব্ধ দুটা বস্তু হ'ল, পুৰুষাৰ্থৰ দ্বাৰা পালব্ধ গঢ়ি উঠে, এয়া অনাদি সৃষ্টি চক্ৰ ঘূৰি থাকে। যিসকল আদি সনাতন ভাৰতবাসী পূজ্য আছিল তেওঁলোকে পুনৰ পূজাৰী হ'ল, আকৌ তেওঁলোক পূজাৰীসকলে পুৰুষাৰ্থ কৰি পূজ্য হ'বগৈ, এয়া অৱৰোহণ আৰু আৰোহণ অনাদি ড্ৰামা খেল ৰচিত হোৱা আছে। জিজ্ঞাসু সুধিছে, মাতেশ্বৰীজী মোৰ এইটোৱে প্ৰশ্ন উদয় হৈছে, যিহেতু এই ড্ৰামা এনেকৈ ৰচিত হোৱা আছে, তেন্তে যদি আৰোহণ কৰিবলগীয়াই হয় তেন্তে আপোনা আপুনি কৰিম, তেনেস্থলত পুৰুষাৰ্থ কৰাটো লাভেই বা কি হ'ল? আৰোহণ কৰাৰ পাছত আকৌ অৱনতি হমেই, তেন্তে ইমান পুৰুষাৰ্থ বা কিয় কৰোঁ? মাতেশ্বৰীজী আপুনি ক'ব খুজিছে এই ড্ৰামা হুবহু পুনৰাবৃত্তি হয়, তেন্তে সৰ্বশক্তিমান পৰমাত্মাই সদায় এনেকুৱা খেল দেখি নিজে ভাগৰি নপৰেনে? যেনেকৈ চাৰিটা ঋতু ঠাণ্ডা গৰম আদি পাৰ্থক্য থাকে, তেনেদৰে এই খেলখনত পাৰ্থক্য নহ'বনে? উত্তৰত মাতেশ্বৰীজী কৈছে, বছ এয়াতো এই ড্ৰামাখনৰ অন্যতম পুনৰাবৃত্তি হয়, আৰু এই ড্ৰামাত আৰু অনন্যতা আছে যে ৰিপিট অৰ্থাৎ পুনৰাবৃত্তি হোৱা সত্ত্বেও নিত্য নতুন যেন লাগে। প্ৰথমেতো নিজৰো এই শিক্ষা নাছিল, কিন্তু যিহেতু জ্ঞান প্ৰাপ্ত হ'ল গতিকে ছেকেণ্ডৰ পাছত ছেকেণ্ডৰ যি চলে, যদিও হুবহু কল্প পূৰ্বৰ দৰেই চলে, কিন্তু যেতিয়াই তাক সাক্ষী হৈ চোৱা যায় তেতিয়া নিত্য নতুন যেন লাগে।
এতিয়া সুখ দুখ দুয়োটাৰে পৰিচয় প্ৰাপ্ত হৈ গ'ল। সেয়েহে এনেকৈ নুবুজিবা যে যদি অনুতীৰ্ণ হ'বলগীয়াই আছে তেন্তে আকৌ পঢ়ুৱে বা কিয় নহয়। তেনেহ'লেতো এনেকৈ বুজা যে যদি ভোজন পাবলগীয়া আছে তেন্তে আপোনা আপুনি পাম, তেন্তে ইমান কষ্ট কৰি উপাৰ্জন কিয় কৰোঁ। সেইদৰে আমিও দেখি আছোঁ এতিয়া আৰোহণ কৰা সময় আহিছে, সেয়া দেৱতা বংশ স্থাপনা হৈ আছে, কিন্তু কিয়নো এতিয়াই সেই সুখ লৈ নলওঁ। যেনেকৈ চোৱা, এতিয়া যদি কোনোবাই বিচাৰক হ'ব বিচাৰে তেন্তে যেতিয়া পুৰুষাৰ্থ কৰিব তেতিয়াহে সেই ডিগ্ৰী প্ৰাপ্ত কৰিব নহয় জানো। যদি তাত অনুতীৰ্ণ হৈ যায় তেন্তে পৰিশ্ৰমে ব্যৰ্থ হৈ যায়। কিন্তু এই অবিনাশী জ্ঞানত আকৌ এনেকুৱা নহয়, অলপমান হ'লেও এই অবিনাশী জ্ঞানৰ বিনাশ নহয়। ইমান পুৰুষাৰ্থ নকৰি দৈৱী ৰয়েল অৰ্থাৎ ৰাজকীয় বংশটো নাহিলেও, কিন্তু যদি কম পুৰুষাৰ্থ কৰিলে তথাপিও সেই সত্যযোগী দৈৱী পৰ্যায়ত আহিব পাৰে। কিন্তু পুৰুষাৰ্থ নিশ্চয় কৰিব লাগিব, কিয়নো পুৰুষাৰ্থ দ্বাৰাহে পালব্ধ গঢ়ি উঠিব, মহিমা পুৰুষাৰ্থৰহে গায়ন কৰা হয়। আকৌ কৈছে, এই ঈশ্বৰীয় নলেজ অৰ্থাৎ জ্ঞান সকলো মনুষ্য আত্মাৰ কাৰণে। পোন প্ৰথমেতো নিজে এইটো মুখ্য পইণ্টত খিয়ালত অৱশ্যে ৰাখিব লাগে, যিহেতু এই মনুষ্য সৃষ্টিৰ বৃক্ষৰ বীজৰূপ পৰমাত্মা হয়। তেন্তে সেই পৰমাত্মা দ্বাৰা যি জ্ঞান প্ৰাপ্ত হৈ আছে সেয়া সকলো মনুষ্যৰ কাৰণে জৰুৰী হয়। সকলো ধৰ্মাৱলীয়ে এই জ্ঞান লোৱা অধিকাৰ আছে, যদিও প্ৰত্যেক ধৰ্মৰে নিজা প্ৰত্যেকৰে নিজা শাস্ত্ৰ আছে, প্ৰত্যেকৰে নিজৰ মত, প্ৰত্যেকৰে সংস্কাৰ নিজা নিজা, কিন্তু এই নলেজ অৰ্থাৎ জ্ঞান সকলোৰে কাৰণে। লাগিলে তেওঁ এই জ্ঞান ধাৰণ কৰিবই নোৱাৰক, আমাৰ বংশত নাহকেই, কিন্তু সকলোৰে পিতা হোৱাৰ কাৰণে তেওঁৰ লগত যোগসূত্ৰ গঢ়িলেও তথাপিও পবিত্ৰ নিশ্চয় হ'ব। এই পবিত্ৰতাৰ কাৰণে নিজৰ শাখাত পদ অৱশ্যে পাব, কিয়নো যোগটো সকলো মনুষ্যই মানে, যোগটো সকলো মনুষ্যই মানে। বহুত মনুষ্য এনেকৈ কয় যে আমাকো মুক্তি লাগে, কিন্তু শাস্তি নোখোৱাকৈ মুক্ত হোৱা শক্তিও এই যোগৰ দ্বাৰা প্ৰাপ্ত হ'ব পাৰে। ভাল বাৰু, ওম শান্তি।